বঁটা মই গ্ৰহণ কৰি সঁচাকৈ আনন্দিতও দুঃখিতও, কাৰণ যিকেইজনৰ নামত মোক বঁটা দিয়া হ'ল তেওঁলোকৰ উপস্থিতি মই নেদেখিলোঁ। সেই সঁচাকৈ অন্তৰত এটা আঘাতপূৰ কথা। সেইবিলাক আমাৰ নিজৰ মানুহ, ঘৰৰ মানুহ। আমি গীৰ্জাৰ ঘৰলৈ আহিলে, মাখনদাহঁতৰ আহিলে এটা পৰিয়ালৰ মাজত সোমাই যাওঁ। সেয়ে তেওঁলোকৰ অভাৱত, অনুপস্থিতিত মই এনেকৈ তেওঁলোকৰ হৈ গ্ৰহণ কৰিব, বঁটা গ্ৰহণ কৰিবলগীয়া হোৱাটো মোৰ যেনেকৈ সঁচাকৈ এটা গৌৰৱৰ কথা, এনেকৈ অন্তৰত আঘাত পোৱাৰ কথা। তেওঁলোকক মনলৈ অহাৰ, মনলৈ অহাৰ, যি হওক, মানুহ জন্ম হ'লে এদিন মৃত্যু হ'বই। তেওঁলোকো যেনেকৈ আমাৰ মাজৰ পৰা গ'ল, কিন্তু যথেষ্ট ভাল কাম কৰি গ'ল, সেইটো স্মৃতি থাকি গ'ল, কাৰণে আজি এনেকৈ আহিবলৈ পালোঁ। সেই সকলোকে মোৰ নমস্কাৰ, আন্তৰিক শ্ৰদ্ধা জনালোঁ। মানে আমাৰ আপোনালোকে জানেই যে এই শিল্পী সাহিত্যজনেদি অসমৰ 30 বছৰ সম্পূৰ্ণ কৰিলে। 30 বছৰে আমি প্ৰায় 40ৰো অধিক শিল্পীক, প্ৰায় আপোনাৰ 500 শিল্পীক আমি ইতিমধ্যে সাহাৰ্য প্ৰদান কৰিছোঁ, প্ৰায় 40 লাখ টকাৰ ওপৰত। আৰু আমি প্ৰত্যেক বছৰে প্ৰায় 2 লাখৰ ওপৰত আমি আৰ্থিক সাহাৰ্য আগবঢ়াওঁ। আমাৰ এইটোৱেই কাম, একমাত্ৰ কাম। আমাৰ বেংকত যিটো ফিক্সড ডিপজিট আছে তাৰ 17 টকাৰে আমি আৰ্থিক সাহাৰ্য দিওঁ। আমি আপ্ৰাণ চেষ্টা কৰি আছোঁ এই আমাৰ যিটো কৰ্পাছ পুঁজি আছে এইটো বৃদ্ধি কৰিবৰ কাৰণে। আৰু আমাৰ এই যিটো আৰ্থিক অনুদান, আগতে অকল শিল্পীসকললৈ, এতিয়া আমি গোটেই সাংস্কৃতিক কৰ্মী পৰা আৰম্ভ কৰি লিখক সাংবাদিকলৈকে আমি বস্তু পৰিসৰ বৃদ্ধি কৰিলোঁ। এতিয়া আমি সকলোকে আশা কৰিছোঁ যে আমাৰ যিটো ফাণ্ড আছে কৰ্পাছ পুঁজি, তাত যেন আমাক সকলোৱে সহায় সহযোগ কৰে, তেতিয়া আৰু আমি আপোনাৰ বেছি বেছিকৈ আমি শিল্পী আমি পৰিমাণটো বৃদ্ধি কৰিব পাৰিম আৰু সংখ্যাও বৃদ্ধি কৰিম। মই ইয়াকেই সকলোকে অনুৰোধ কৰিম। আমি আজি আমাৰ নীলুদা হৈছে এজন নমস্য ব্যক্তি, তেওঁ এজন অতি বলিষ্ঠ অভিনেতা, তেখেতে অসুস্থ হৈ আছে। আজি তেখেতক আজি সন্মানটো কৰিবলৈ পাই আমি বহুত গৌৰৱান্বিত, আৰু বহুত তেখেতে আমাৰ বঁটা গ্ৰহণ কৰিছে, সন্মতি প্ৰদান কৰিলে, আমি খুব উৎসাহিত হৈছোঁ। আৰু তেখেতসকলে আমাৰ তেখেতৰ যেন সুস্বাস্থ্যটো কাৰণে জীয়াই ৰাখে আমি সেইটো কামনা কৰোঁ। শিল্পী সাহায্য নিধিৰ সভাপতি হিচাপে মই 2 একাৰ যিখিনি ক'ব খুজিছোঁ, মাখনক মই মোৰ জীৱনৰ আধা বয়সৰ পৰাহে পাইছোঁ, কাৰণ ইয়াৰ আগতে মই নগাঁৱত আছিলোঁ। ইয়াত আহি অনিল দা, গিৰিশ দা, মাখন দেৱান, তেওঁলোকৰ লগত যেতিয়া সোমাই পৰিলোঁ, ভাবিব নোৱাৰাকৈ ইমান যে সংসাৰত নিকা মানুহ থাকে, নিকা ফেমিলি এটা থাকে মই দেখা নাছিলোঁ। আজি কোনেও কোৱা নাই কথাষাৰ, আজি মই কওঁ। মাখনে এখন ফিল্ম উলিয়াব খুজিছিলে, সকলোৰে ইচ্ছা থাকে ফিল্ম এখন কৰাৰ কাৰণে। সেই প্ৰডিউচাৰক লগত লৈ ৰাতিপুৱাই 9টামান বজাত মোৰ ঘৰ পাইছে। ঘৰ পাই মোক আগধন দিছে আৰু চিনেমাখন কৰিম বুলি চৰিত্ৰৰ কথাটো কৈছে। কিন্তু দুৰ্ভাগ্যৰ বিষয় এইটো যে মই মাখনক দুখ নিদিওঁ, এই কপাল যিজন প্ৰডিউচাৰ তেওঁ ফালৰি কাটি গুচি গ'ল। গতিকে সেই এটা দুখ মোৰ মনতো থাকিল, মাখনৰ অন্তৰতো থাকি এনেকৈ গুচি গ'ল। যিয়েই নহওক, মাখনৰ মই সৌভাগ্য যে মোৰ সৌভাগ্য মাখনৰ নিচিনা এই নিকা চৰিত্ৰৰ মানুহ এজনৰ লগত মোৰ একেলগৰে আৰু আমি মই লগ হৈছিলোঁ। আৰু মাখনৰ আত্মাই যাতে সদগতি লাভ কৰে, ঈশ্বৰৰ ওচৰত তাৰে প্ৰাৰ্থনা। মই আজি আচলতে নিজকে বৰ সৌভাগ্যশালী বুলি ভাবিছোঁ, এনেকুৱা এজন গুণী মানুহৰ লগত মই সংসাৰ কৰিছিলোঁ, আৰু তাৰ ফলস্বৰূপে মোৰ ল'ৰা ছোৱালীয়ে আজি এনেকুৱা এজন সুন্দৰ মানুহক, গুণী মানুহক সামান্য এটা উপহাৰ দিব পাৰিছে, তাৰ কাৰণে নিজকে মোৰ বৰ ভাগ্যৱান যেন লাগিছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।